বিজনী ক্ষুদ্ৰ চিৰিয়াখানাই নৱবৰ্ষত আনিছে আশাৰ বতৰা সামাজিক বনানীকৰণৰ জৰিয়তে পুনৰজ্জীৱিত হয় দুহেজাৰ বিৰাশী চনতে স্থাপন হোৱা ৰাজ্যৰ প্ৰথমখন ক্ষুদ্ৰ চিৰিয়াখানা নৱবৰ্ষৰ প্ৰথম সপ্তাহতে কেইবাজনী হৰিণাই জন্ম দিব পোৱালী পঁয়ত্ৰিছ দিন পূৰ্বে এজনী হৰিণাই জন্ম দিছিল পোৱালি মৃত্যুমুখত পৰিবলগীয়া হৰিণাবোৰে হাঁহি বিৰিঙাইছে সকলোৰে মুখত আৰু এই মিনি চিৰিয়াখানাৰ পৰা আমাক পৰিৱেশ দেখুৱাব আমাৰ সাংবাদিক সকলোকে নৱবৰ্ষৰ শুভেচ্ছা জনাইছো আৰু নৱবৰ্ষৰ প্ৰথম দিনটোতে মই এক ভাল খবৰ দিবলৈ ওলাইছো অসমৰ ভিতৰতে প্ৰথমখন ক্ষুদ্ৰ চিৰিয়াখানা বৰ্তমান বি টি আৰৰ বিজনীত যি অৱস্থিত ঊনৈছশ বিৰাশী চনতে হৈছিলে তাৰ অৱস্থা কিছু বেয়া হৈছিলে মাজৰ সময়ত কিন্তু পুনৰ উজ্জীৱিত হৈ উঠিছে বিজনী চিৰিয়াখানাখন আৰু পৰ্যটক আহিবলৈ লৈছে বিজনে চিৰিয়াখানালৈ আৰু এই মুহূৰ্তত মই আটাইতকৈ ভাল খবৰটো ক'বলৈ ওলাইছোঁ ইয়াত বিভিন্ন পশুপক্ষীৰ লগতে আছে এই মুহূৰ্তত আছে বত্ৰিছটাকৈ হৰিণা মই হৰিণাকেইটা দেখুৱাই লৈছোঁ এটা সময় আছিল যিটো সময়ত হৰিণাখিনিৰ খাদ্য পৰ্যন্ত সংকটত পৰিছিল বা বিভিন্ন ধৰণৰ সমস্যা আছিল কিন্তু নতুনকৈ পুনৰ উজ্জীৱিত কৰিবলৈ লৈছে এই মিনি চিৰিয়াখানাখন যিখন অসমৰ ভিতৰতে প্ৰথম সামাজিক বনানীকৰণৰ জৰিয়তে ঊনৈছশ বিৰাশী চনত স্থাপন কৰা হৈছিলে আৰু যোৱা বছৰটোত এই চিৰিয়াখানাতি হৰিণাইপোৰে আঠটাকৈ পোৱালি জগাইছে আনহাতে এই নৱবৰ্ষৰ প্ৰথম সপ্তাহতে আন তিনিটাকৈ পোৱালি জন্ম হোৱাৰ সম্ভাৱনা আছে ইয়াৰ যিসকল কৰ্মচাৰী আছে তেওঁলোকৰ সৈতে মই কথা পাতিবলৈ যত্ন কৰিম এই মুহূৰ্তত এটা ভাল খবৰ বিজনীবাসীৰ বাবে নহয় ৰাজ্যবাসীৰ বাবে যিখন অসমৰ ভিতৰতে প্ৰথম ক্ষুদ্ৰ চিৰিয়াখানা

আমাৰ চিৰিয়াখানাখান জহি হৈ শিকিছিল আন্তঃগাঁথনিবিলাক এতিয়া নতুনকৈ আমাৰ বি টি চি প্ৰশাসনে ইয়াত গুৰুত্ব দিছে বি টি চি প্ৰশাসনে কিছু অনুদান আগবঢ়াই আছে মই এই পোৱালি এটা দেখুৱাইছোঁ যিটো পঁয়ত্ৰিছ দিন পূৰ্বে জন্ম হৈছিলে এই পোৱালিটো আনহাতে নতুনকৈ যিহেতু পোৱালি হ'ব এতিয়া পৰ্যটক আজিৰ দিনটোতো যে আহিব প্ৰথম দিনটোতে বছৰৰ ইয়াত এই ৰাতিপুৱাই মই এই দৃশ্য দেখুৱাইছো এক সুন্দৰ পৰিৱেশ সৃষ্টি কৰিব পাৰিব এই যিখন ক্ষুদ্ৰ চিৰিয়াখানা আৰু ইয়াত যিহেতু মই ইয়াত বিলু দেখিছোঁ ইয়াত বিভিন্ন আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰে চৰাই চিৰিকটিবিলাকো মোৰ সৈতে আছে আমাৰ বিজনীৰ সাংবাদিক হেমন্ত ৰায় হেমন্তৰ সৈতে মই কথা পাতিম কিছু এই বিষয়ে যে

ক্ষুদ্ৰ চিৰিয়াখন স্থাপিত হৈছিল আৰু ক্ষুদ্ৰ চিৰিখন স্থাপিত হোৱাৰ পৰা সৰুৰে পৰাই ইয়াত আমি আহিছোঁ খেলিছোঁ ধেমালি কৰিছোঁ আৰু সৰুৰে পৰাই আমি হৰিণৰ জাগসমূহ আমি দেখি দেখিবলৈ পাইছোঁ কিন্তু মাজতে এই হৰিণাখিনি মানে বহুত খাদ্য সংকটত পৰিছিলে আৰু বিশেষকৈ এটা কথা ক'ব লাগিব যে মাজতে তাৰমানে হাবি জংঘলে ভৰি পৰিছিল আৰু হাবি জংঘলে ভৰি পৰাৰ ক্ষেত্ৰত হোৱালি হৰিণাসমূহ পোৱালি জগাই যদিও মানে কাউৰীয়ে মানে নষ্ট কৰিছিল বিনষ্ট কৰিছিল আৰু মাৰি পেলাইছিল যাৰ বাবে ইয়াৰ পৰা এইখিনি স্থানান্তৰ গুৱাহাটী চিৰিয়াখানালৈ স্থানান্তৰ কৰাৰ কথাও আছিলে কিন্তু বিজনীৰ ৰাইজে হ'ব নিদিলে আজি স্থানান্তৰ কৰা কথা আছিলে বিজনীৰ বিভিন্ন ধৰণৰ বিভিন্ন জাতীয় সংগঠন ছাত্ৰ সংগঠন আৰু বিজনীৰ ৰাইজে ইয়াৰ আমি প্ৰতিবাদ জনাইছিলোঁ যে বিজনীত থাকিব লাগে এই হৰিণাসমূহ কাৰণ বিজনীত হৰিণাসমূহ বিজনী চহৰ কাৰণে এটা অলংকাৰ স্বৰূপ হৈ পৰিছে কাৰণ বিভিন্ন ধৰণৰ মানুহ ইয়াত এই হৰিণাসমূহ চাবলৈ আহে আৰু ভাল পাই চা চাই আৰু বিশেষকৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ